স্বাগতম জানাইছো টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক আৰু এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালৈ লৈ আহিছো আৰু ৰুষ্ট প্ৰকৃতি টোক্টেৰ পিছত আহি আছে য়াছ য়াছে চলাব পাৰে যিকোনো মুহূৰ্তত ধ্বংসলীলা আৰু সেই ধ্বংসলীলাই ভয়াৱহ ৰূপ ধাৰণ কৰিব পাৰে এই মুহূৰ্তত আগবঢ়াব বিচাৰিছো সেই গুৰুত্বপূৰ্ণ খবৰটো টোক্টেৰ পিছত আহি আছে এইবাৰ য়াছ ঘূৰ্ণী বতাহ য়শক লৈ ভাৰতীয় বতৰ বিজ্ঞান বিভাগে জাৰি কৰিছে সতৰ্কবাণী বংগোপসাগৰত সৃষ্টি হৈছে নিম্নচাপৰ 23-24 মেৰ পিছত অধিক শক্তিশালী হৈ উঠিব য়াছ অন্ধ্ৰপ্ৰদেশ উৰিষ্যা আৰু পশ্চিমবংগত য়াছে চলাব পাৰে ধ্বংসলীলা য়াছৰ অগ্ৰগতিৰ ওপৰত তীক্ষ্ণ দৃষ্টি ৰাখিছে IMD-য়ে শেহতীয়াকৈ মহাৰাষ্ট্ৰ আৰু গুজৰাটত তাণ্ডৱৰ সৃষ্টি কৰে ঘূৰ্ণীবতাহ টোক্টেৰ আৰু ভয়ানক ঘূৰ্ণীবতাহত প্ৰাণ গৈছে কমেও 14 জনকৈ ব্যক্তিৰ আৰু বহু বাসগৃহৰো ক্ষতি সাধন কৰে টোক্টেৰ কি এক অভাৱনীয় পৰিৱেশে বিৰাজ কৰিছে সেই দৃশ্য আমাৰ হাতত আছে এই দৃশ্য আমি দেখাবলৈ যত্ন কৰিছো বৰ্তমানলৈকে বহু লোকৰ মৃত্যু হৈছে আৰু কি এক অভাৱনীয় পৰিৱেশে বিৰাজ কৰিছে সেই দৃশ্য বৰ্তমান এই দৃশ্য চালি জ্ঞাত হ'ব ৰাজপথেৰে যেতিয়া বাহনসমূহ গৈ আছে সেই সময়ছোৱাতে ইজোপাৰ পিছত সিজোপা গছ বাগৰি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড যিসমূহ বিদ্যুতৰ খুঁটা আছে খুঁটা উভালি পৰা পৰিলক্ষিত হৈছে আৰু সেই যি বিভীষিকা সেই যি ছবি সেই ছবি বৰ্তমান বিভিন্ন মাধ্যমত চৰ্চিত হৈছে আৰু তেনে সময়তে আন এটা বিশেষ প্ৰকৃতিৰ ক্ষতি সাধন কৰিব পৰা খবৰ আহিছে যে য়শ য়শে যিকোনো মুহূৰ্তত ধ্বংসলীলা সৃষ্টি কৰিব পাৰে আৰু আমি পুনৰবাৰ জনাইছোঁ যে টোক্টেৰ পিছত এইবাৰ আহি আছে য়শ আৰু ঘূৰ্ণীবতাহ য়শক লৈ ভাৰতীয় বতৰ বিজ্ঞান বিভাগে জাৰি কৰিছে সতৰ্কবাণী বংগোপসাগৰত সৃষ্টি হৈছে নিম্নচাপৰ 23-24 মেৰ পিছত অধিক শক্তিশালী হৈ উঠিব য়াছ অন্ধ্ৰপ্ৰদেশ উৰিষ্যা আৰু পশ্চিমবংগত য়াছে চলাব পাৰে ধ্বংসলীলা কেতবোৰ দৃশ্য আছে সেই দৃশ্য আমি এই মুহূৰ্তত দেখুৱাই আছোঁ ইতিমধ্যে য়াছৰ অগ্ৰগতিৰ ওপৰত নজৰ ৰাখিছে IMD-য়ে আৰু বৰ্তমান পৃথিৱীৰ বিভিন্ন প্ৰান্তত কিছু পিছত কিছু ঘটনা পৰিঘটনা ঘটি থকা পৰিলক্ষিত হৈছে প্ৰকৃতিও যেন ৰুষ্ট হৈ পৰা পৰিলক্ষিত হৈছে ধ্বংসলীলাত পৰিণত হৈছে কেতিয়াবা যদি ভূমিকম্প কেতিয়াবা বতাহ ধুমুহা কেতিয়াবা প্ৰবল বৃষ্টিপাত আৰু তাৰ মাজতে এনেধৰণৰ পৰিৱেশ পৰিস্থিতিৰ মাজত সকলোৱে সময় কটাব লগা হৈছে আৰু এই মুহূৰ্তত আন এটা ভয়ংকৰ বিপদৰ বাবে সকলোকে আগজাননী প্ৰদান কৰিছে আৰু এই সময়ছোৱাত যাতে সকলোৱে নিজৰ প্ৰাণ ৰক্ষা কৰিব পাৰে আৰু সেই পৰিস্থিতিৰ সৈতে যাতে মোকাবিলা কৰিব পাৰে তাৰ কাৰণে সকলোকে সাজু হ'বলৈ ইতিমধ্যে আহ্বান জনাইছে IMD-য়ে আৰু কিছুদিন পূৰ্বে ভয়ানক ঘূৰ্ণীবতাহ হৈছিল আৰু সেই ঘূৰ্ণীবতাহত 14 গৰাকীকৈ লোকৰ মৃত্যু হৈছে 14 গৰাকী লোকে কৰুণ মৃত্যুক আকস্মিক মৃত্যুক সাৱটি লৈছে আৰু তেনে সময়তে আন এটা পৰিঘটনা হ'ব পাৰে আন এক পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিব লগা হ'ব পাৰে সেয়া হৈছে য়াছ য়াছক লৈ ইতিমধ্যে সংশ্লিষ্ট কৰ্তৃপক্ষৰ তৰফৰ পৰা সতৰ্কবাণী প্ৰদান কৰা পৰিলক্ষিত হৈছে